ধেমাজি জিলাৰ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ মিষ্টাৰ কৌশিক হাজৰিকাৰ আদালতে আজি এটা গোচৰত ৰায়দান কৰি চাৰিজন আসামীক দোষী সাব্যস্ত কৰিছে আৰু তেওঁলোকৰ ওপৰত অভিযোগ আছিল যে 2012 চনৰ ফেব্ৰুৱাৰী মাহতে আল্লাই মিলি নামৰ এজন ব্যক্তিক তেওঁলোকে চোকা অস্ত্ৰৰে তেখেতক হত্যাৰ চেষ্টাৰে শৰীৰৰ বিভিন্ন অংশত আঘাত কৰিছিল, তেখেতৰ মূৰতো গুৰুতৰ আঘাত কৰিছিল। পৰৱৰ্তী সময়ত গোচৰটো ৰুজু হোৱা চিলাপথাৰ থানাৰ অন্তৰ্গত হোৱাৰ বাবে চিলাপথাৰত ৰুজু হোৱাৰ পিছত আজি সেই গোচৰৰ চূড়ান্ত ৰায়দান কৰিছে আৰু আসামীগণক ভাৰতীয় দণ্ডবিধি আইনৰ 326 আৰু 307 ধাৰাত দোষী সাব্যস্ত কৰি মাননীয় আদালতে 10 বছৰৰ সশ্ৰম কাৰাদণ্ড আৰু 20,000 টকাৰ জৰিমনা বিহিছে। যদিহে 20,000 টকা জৰিমনা তেওঁলোকে আদায় দিব নোৱাৰে তেনেহ'লে পৰৱৰ্তী আৰু 2 বছৰ দিন তেওঁলোকে সশ্ৰম কাৰাদণ্ড খাটিব লাগিব। তেওঁলোকৰ নামসমূহ হ'ল বিজু দলে, গোবিন কুলি, ভগীৰথ কুলি আৰু ডাক্তৰ কুলি। প্ৰত্যেককে 10 বছৰকৈ দিছে। তেওঁলোকে একেলগে মানে ঘটনাটো সংঘটিত কৰিছিল নহয়। কেছখিনি আচলতে এতিয়া আমাৰ এটা চূড়ান্ত পৰ্যায়ত যেতিয়া আহি পায় মাননীয় আদালতে গোচৰটো চূড়ান্ত সময় যেতিয়া আহি পায় সেই সময়ত সেইমতে জাজমেণ্টবিলাক আহে। এতিয়া আমাৰ জাজমেণ্টৰ সময় হৈছে, গতিকে কেছবোৰ এটা অন্তিম পৰ্যায়ত থকাৰ বাবে ঘনাই আমাৰ কেছবোৰ হৈছে আৰু পৰৱৰ্তী সময়তো আমাৰ এনেকৈ গোচৰ নিষ্পত্তি অতি সোনকালে আপোনালোকে পাই থাকিব। ধেমাজি জিলাৰ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ মিষ্টাৰ কৌশিক হাজৰিকাৰ আদালতে আজি এটা গোচৰত ৰায়দান কৰি চাৰিজন আসামীক দোষী সাব্যস্ত কৰিছে আৰু তেওঁলোকৰ ওপৰত অভিযোগ আছিল যে 2012 চনৰ ফেব্ৰুৱাৰী মাহতে আল্লাই মিলি নামৰ এজন ব্যক্তিক তেওঁলোকে চোকা অস্ত্ৰৰে তেখেতক হত্যাৰ চেষ্টাৰে শৰীৰৰ বিভিন্ন অংশত আঘাত কৰিছিল, তেখেতৰ মূৰতো গুৰুতৰ আঘাত কৰিছিল। পৰৱৰ্তী সময়ত গোচৰটো ৰুজু হোৱা চিলাপথাৰ থানাৰ অন্তৰ্গত হোৱাৰ বাবে চিলাপথাৰত ৰুজু হোৱাৰ পিছত আজি সেই গোচৰৰ চূড়ান্ত ৰায়দান কৰিছে আৰু আসামীগণক ভাৰতীয় দণ্ডবিধি আইনৰ 326 আৰু 307 ধাৰাত দোষী সাব্যস্ত কৰি মাননীয় আদালতে 10 বছৰৰ সশ্ৰম কাৰাদণ্ড আৰু 20,000 টকাৰ জৰিমনা বিহিছে। যদিহে 20,000 টকা জৰিমনা তেওঁলোকে আদায় দিব নোৱাৰে তেনেহ'লে পৰৱৰ্তী আৰু 2 বছৰ দিন তেওঁলোকে সশ্ৰম কাৰাদণ্ড খাটিব লাগিব। তেওঁলোকৰ নামসমূহ হ'ল বিজু দলে, গোবিন কুলি, ভগীৰথ কুলি আৰু ডাক্তৰ কুলি। প্ৰত্যেককে 10 বছৰকৈ দিছে। তেওঁলোকে একেলগে মানে ঘটনাটো সংঘটিত কৰিছিল নহয়। কেছখিনি আচলতে এতিয়া আমাৰ এটা চূড়ান্ত পৰ্যায়ত যেতিয়া আহি পায় মাননীয় আদালতে গোচৰটো চূড়ান্ত সময় যেতিয়া আহি পায় সেই সময়ত সেইমতে জাজমেণ্টবিলাক আহে। এতিয়া আমাৰ জাজমেণ্টৰ সময় হৈছে, গতিকে কেছবোৰ এটা অন্তিম পৰ্যায়ত থকাৰ বাবে ঘনাই আমাৰ কেছবোৰ হৈছে আৰু পৰৱৰ্তী সময়তো আমাৰ এনেকৈ গোচৰ নিষ্পত্তি অতি সোনকালে আপোনালোকে পাই থাকিব। ধেমাজি জিলাৰ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ মিষ্টাৰ কৌশিক হাজৰিকাৰ আদালতে আজি এটা গোচৰত ৰায়দান কৰি চাৰিজন আসামীক দোষী সাব্যস্ত কৰিছে আৰু তেওঁলোকৰ ওপৰত অভিযোগ আছিল যে 2012 চনৰ ফেব্ৰুৱাৰী মাহতে আল্লাই মিলি নামৰ এজন ব্যক্তিক তেওঁলোকে চোকা অস্ত্ৰৰে তেখেতক হত্যাৰ চেষ্টাৰে শৰীৰৰ বিভিন্ন অংশত আঘাত কৰিছিল, তেখেতৰ মূৰতো গুৰুতৰ আঘাত কৰিছিল। পৰৱৰ্তী সময়ত গোচৰটো ৰুজু হোৱা চিলাপথাৰ থানাৰ অন্তৰ্গত হোৱাৰ বাবে চিলাপথাৰত ৰুজু হোৱাৰ পিছত আজি সেই গোচৰৰ চূড়ান্ত ৰায়দান কৰিছে আৰু আসামীগণক ভাৰতীয় দণ্ডবিধি আইনৰ 326 আৰু 307 ধাৰাত দোষী সাব্যস্ত কৰি মাননীয় আদালতে 10 বছৰৰ সশ্ৰম কাৰাদণ্ড আৰু 20,000 টকাৰ জৰিমনা বিহিছে। যদিহে 20,000 টকা জৰিমনা তেওঁলোকে আদায় দিব নোৱাৰে তেনেহ'লে পৰৱৰ্তী আৰু 2 বছৰ দিন তেওঁলোকে সশ্ৰম কাৰাদণ্ড খাটিব লাগিব। তেওঁলোকৰ নামসমূহ হ'ল বিজু দলে, গোবিন কুলি, ভগীৰথ কুলি আৰু ডাক্তৰ কুলি। প্ৰত্যেককে 10 বছৰকৈ দিছে। তেওঁলোকে একেলগে মানে ঘটনাটো সংঘটিত কৰিছিল নহয়। কেছখিনি আচলতে এতিয়া আমাৰ এটা চূড়ান্ত পৰ্যায়ত যেতিয়া আহি পায় মাননীয় আদালতে গোচৰটো চূড়ান্ত সময় যেতিয়া আহি পায় সেই সময়ত সেইমতে জাজমেণ্টবিলাক আহে। এতিয়া আমাৰ জাজমেণ্টৰ সময় হৈছে, গতিকে কেছবোৰ এটা অন্তিম পৰ্যায়ত থকাৰ বাবে ঘনাই আমাৰ কেছবোৰ হৈছে আৰু পৰৱৰ্তী সময়তো আমাৰ এনেকৈ গোচৰ নিষ্পত্তি অতি সোনকালে আপোনালোকে পাই থাকিব।